তো সেই গাইছ স্বাগতম টু মৃন্ময় ব্লগ। তো আজি মানে দোকান ৰখীয়া মানে আমাৰ খুৰাহঁতৰ তাতে আছোঁ। তো এইফালে আমাৰ চিঞৰো আছে, মানে চিঞৰে মই অলপমান বহি আছোঁ দিয়ক, মানে সৰু কাৰ লেকচাৰবিলাক মাৰি সৰু মানে আমাৰ 6-7ৰ কথাবিলাক পাতি অলপমান মানে ইয়াতে ৰখি আছোঁ। আৰু অৱশেষত মানে কাষ্টমাৰ আহিছে। তো এতিয়া মই কামত লাগো, মানে এইবিলাক দালি চালি কিবা কিবি লাগে, পাপৰ, তো দিয়ক মই ধুনীয়াকৈ দি লওঁ। কিন্তু মই দিয়া আগত চিঞৰা আৰম্ভ কৰি দিছোঁ এইফালে দালি আধা কেজি আৰু কিবা কিবি আৰু কোনটো এইটো আপোনাৰ বিচৰা এতিয়া খুচুৰা বিচাৰিবলৈ গৈছে, মানে 3 যোৱা মানুহ আহিলে খুচুৰা নাই, চব 200 টকা 200 টকা লাষ্ট বাৰ চিৰা গৈছে। খুৰা অহা নাই অঁ কৃষ্ণ যাত্ৰা হ'ল দিয়ক ৰম গেলি সুমন্ত লৈ দিয়ক। এতিয়ালৈকে যিমানখিনি আহিলে চব মানে হেৰি বাকী এইফালে মই লিখি আছোঁ গম পাইছে। তো সিমানখিনিয়ে হৈছেগৈ আৰু দিয়ক, 100 টকাটো পোৱাৰ পিছত চব আৰু এইফালে লাইনকৈ এয়া বাকী হয় নাই চিঅ'। এয়া কোনো ধৰণৰ মানে কাজিয়া নহয়, মানে এয়া মানে এই চিৰই মই 6-7ৰ কথাবিলাক পাতি আছোঁ, তাকে স্পীডত গৈ দিছোঁ, আপোনালোকেও বুজি নাপাব, ময়ো মানে সেই আৰু প্ৰায় 2 ঘণ্টা পিছত আমাৰ খুৰাও আহি পালেহি। তো এতিয়া খুৰাক সকলোখিনি কথা বুজাই মই ঘৰলৈ বুলি যাওঁ। বহুত দেৰি থাকিলোঁ দিয়ক। তো এতিয়া আমি মানে বিচনা লৈ ঘৰলৈ আহোঁ। বাই বাই। 6টামান বাজিছে, বেছি টাইম হোৱাও নাই। তো ময়ো ঘৰ আহি পাইছোঁ। তো সেয়াই আৰু দিয়ক আকৌ তো আজিলৈ এতিয়া ইমানতে স্থগিত ৰাখিছোঁ, আৰু পিছৰ দিনা ৰাতিপুৱা এয়া পিছৰটো দিন। তো আজি মানে পাৰ্চেল দুটা অহাৰ কথা আছে, তো তাকে আহিছে নেকি, ফোন চোন মাৰিছে মানে, বলকচোন যাওঁ কি আছে সকলো দেখুৱাম। অঁ মেডিকেল কেম্পাছত ন আহি দিয়ক, এখন গাড়ী লৈ আহিছে, সেইখন চাব পাৰে। তো এইফালে ক'ত যায় যাওক, এতিয়া মোৰ পাৰ্চেলটো বলক তেতিয়া আনবক্সিং কৰি অলপমান দেখুৱাই দিম সেয়াই আৰু। তো কি আছে এতিয়া দেখুৱাম বলক, তেতিয়া ঘৰত যাওঁ ধুনীয়াকৈ আনবক্সিং হ'ব, কিনো আছে থকাত। বেয়া দিয়ে গাইছ, বেয়া মানে আঠা চাঠাবিলাক। তো গাইছ দেখিলে আনবক্সিং কৰাৰ পিছত এইবিলাকে ওলালে চাব পাৰে, মানে সৰুকৈ এটা আনবক্সিং। তো একো বুজি পোৱা নাই চাগে কিছুমানে তো এইবিলাক বিট গম পাইছে। তো ৰ'ব আৰু এটা আছে না, সেইটো আনবক্সিং কৰি দিওঁ। গাইছ আধা ঘণ্টা মিহোৱাৰ পিছত এইগাল ওলাইছে কেতিয়া মেচিনটো, এইটো হৈছে এটা ড্ৰিল মেচিন চাব পাৰে। সেইটো কাৰণে এইবিলাক ইয়াত আছে দেখিছেতো। তো এইবিলাক এইটো চাইডে সকলো কৰাৰ পিছত বৰ্ডত লগা অলপমান চলাইছোঁ মানে ঠিকে আছে নে। তো ঠিকে আছে দিয়ক, বৰ্তমান সেইটো গিয়াৰ থকা হয়। খুলিলোঁ, এয়া ওলালে চাব পাৰে এইগালৰ সৈতে। আৰু এটা আছে এইটোতো এটা মেচিনে আছে, কি মেচিন আছে মই নিজে নাজানো গম পাইছে। এইটো চাই লওক তো বলক। তো চাওক এইটোতো এইবিলাকে আছে আৰু সেইটোতো সেইবিলাকে আছিলে। এতিয়া কালাৰ কেনেকুৱা মেচিন সকলো দেখুৱাইছোঁ। তো বনাক দে ফোনে হৈ গৈছে দিয়ক। সকলো আনবক্সিং কৰাৰ পিছত দুইটাতে একে ওলালে গম পাইছে। তো এতিয়া আৰু এটা ফোন আহিছে, মানে আৰু এটা মেচিন অহাৰ কথা আছে। তো আজি মেচিন আৰু দিয়ক উপায় নাই। তো মানে সেইটো বা কেনেকুৱা কি মেচিন সেইটো দেখুৱাম বাৰু, কিন্তু তাৰ আগতে এইবিলাকে আৰু দিয়ক। তো এতিয়া বলক তেতিয়া আকৌ ৰাস্তাত যাওঁ, কেনেকুৱা কি সেইবিলাক চফা কৰোঁ। মোৰটোতো আমনি লাগি গ'ল আনবক্সিং কৰি। তো এইটো চাইডে এতিয়া এই দাদাজনে ধুনীয়াকৈ আনবক্সিংটো কৰি উলিয়াই দিছে আৰু দিয়ক। আৰু এটা আহিলে মানে একেটা চিষ্টেমে মেচিন চাব পাৰে। তো অথনি দেখুওৱা নিচিনা মানে এইবিলাক আৰু মানে খোলা খুলি কৰি নাথাকোঁ, সেইবিলাক একেটা চিষ্টেমে যিহেতু। তো এতিয়া বলক মানে ৰ'ব আহিছে, কিন্তু মানে বিশেষকৈ এইবিলাক বস্তুৱে ভাল লাগে, মানে ফুটাই মেলি চাওকচোন কি মজাকৈ ফুটে। হ'ব দিয়ক, সেইবিলাক ফুটাই থাকিলে নহ'ব, বহুত কাম আছে। মানে বিশেষ একো নাই, মানে অলপমান লিখনি আছে, লিখনিবিলাক কৰি লওঁ আৰু মেচিনবিলাক ধুনীয়াকৈ ঠিক ঠাক কওঁ। তো সিমানখিনিয়ে কাম। তো সেয়াই আৰু দিয়ক, কওঁগৈ তাৰপিছত লগ পাই আছোঁ।